তো hey guys, welcome back to the another video. So বন্ধুসকল এই ভিডিওটো অতিকৈ গুৰুত্বপূৰ্ণ যিহেতু ছাত্ৰ-ছাত্ৰী এবাৰ BA BCom BSc 6 সেমিষ্টাৰত পঢ়ি আছে হেমো ছাত্ৰ-ছাত্ৰীৰ বাবে এই ভিডিওটো অতিকৈ গুৰুত্বপূৰ্ণ কিয়নো এই ভিডিওটোত মই আলোচনা কৰিছো যে আপোনালোকে নিশ্চয় অৱগত এবাৰ BA BCom BSc 6 সেমিষ্টাৰত পঢ়ি থকা ছাত্ৰ-ছাত্ৰী যি ফাইনাল এক্সাম হে ফাইনাল এক্সামটো এবাৰ অনলাইন আৰু অফলাইন দুটা মাধ্যমতে হ'ব কিন্তু এতিয়া কথা হ'ল যে আপোনালোকে অনলাইনে দিওক বা অফলাইনে এক্সাম দিওক সো তাৰ বাবে এটা কি কৰিব দিছিলে ফর্ম এখন ফিল আপ কৰিব দিছিল বা এটা অপশন সিলেক্ট কৰিব দিছিল যে আপোনালোকে কোনটো মাধ্যমত এক্সাম দিব আৰু হেতু আপোনালোকক কেনেকৈ কৰিব দিছিল বা কেনেকৈ কৰিব লাগে তাৰ বাবে মই এটা পৃথককৈ ভিডিও বনাই কৈ দিছিল আপোনালোকক যে এনেকৈ কৰিব লাগে আপোনালোকে অৰ্থাৎ যিকোনো এটা মোড আপোনালোকে সিলেক্ট কৰিব লাগে যে আপোনালোকে অনলাইনে দিব বা অফলাইনে এক্সাম দিব সো এতিয়া কথা হ'ল বহুতো ছাত্ৰ-ছাত্ৰী আছে এই যি সিলেক্ট কৰিব লাগে অৰ্থাৎ আপোনালোকে অনলাইন বা অফলাইন এক্সাম দিব সো তাৰ বাবে যেটো মুড সিলেক্ট কৰিব লাগে সেই সিলেক্ট কৰা মুডটো এতিয়ালৈকে কমে নাপা বা সিলেক্ট কৰা নাই তো বহুতে মোক কমেন্ট কৰি কৈ আছে দাদা মই এইটোৰ বিষয়ে একো নাজানো যে কেতিয়া আহিছিল বা কেতিয়া গল মানে এই যে সিলেক্ট কৰা যেটো অপচন সেই অপচনটোৰ বিষয়ে একো নাজানে অৰ্থাৎ হিয়তে এতিয়ালৈকে কোনো ধৰণৰ অপচনে সিলেক্ট কৰা নাই অফলাইনত সিলেক্ট কৰা নাই অনলাইনত সিলেক্ট কৰা নাই সো সেই মোৰ ছাত্ৰ-ছাত্ৰীয়ে মানে বহুত কমেন্ট কৰি আছে বহুতে কমেন্ট কৰি আছে সো তাৰ বাবে মই ভাবিলো যে এটা পৃথককৈ ভিডিও বনাই আপোনালোকক সকলোকে এটা ভিডিওতে মানে ৰিপ্লাই দিও সো সেই মোৰ ছাত্ৰ-ছাত্ৰীয়ে বহুত চিন্তিত হৈ আছে মানে বহুত এনে মানে অনলাইন এক্সাম তাতে এটা প্ৰেছাৰ সো চাওক বন্ধুসকল মই এই ভিডিওটোত আপোনালোকক সম্পূৰ্ণ সলিউশনটো দিব হানাই মই জাস্ট দুই আখাৰ কথা ক'ব আহিছো যে আপোনালোকে কি কৰিবলে এতিয়া ভাল হ'ব অৰ্থাৎ আপোনালোকে এতিয়া কি কৰিব সো হেতু আপোনালোকক যি উপদেশ হেতু আপোনালোকক দিব আহিছো মই ইমান ডাঙৰ মানুহ নহয় যে আপোনালোকক উপদেশ দি মানে আপোনালোকক কৰা দিম হেতু নহয় জাস্ট আপোনালোকক কিবা এটা ক'ব আহিছো যে আপোনালোকে এইটো প্ৰসেস কৰিলে মেবি আপোনালোকে এক্সামটো দিব পাৰিব বা আপোনালোকক কিবা এটা সলিউশন আহিব সো প্ৰথম কথা বন্ধুসকল আপোনালোকে যেটো এই বস্তুটো এতিয়ালৈকে নাজানে বা এতিয়ালৈকে সিলেক্ট কৰা নাই সো আপোনালোকৰ এটো এটা ডাঙৰ ভুল হৈছিল আৰু এতিয়া কথা হ'ল যে আপোনালোকে এতিয়া কি কৰিব সো বন্ধুসকল চাওক প্ৰথমে আপোনালোকে কলেজত কন্টাক্ট কৰিব আপোনালোকৰ যি কলেজত পঢ়ি আছে অৰ্থাৎ আপোনালোকে যেটো কলেজত পঢ়ি আছে সেই কলেজত আপোনালোকে এবাৰ কন্টাক্ট কৰি চাওক যে মই এটো বিষয়ে নাজানো বা এটো এতিয়া কি কৰিম বা আমাৰ অনলাইন এক্সামে হ'ব না অফলাইন এক্সামে হ'ব মানে আমি এক্সামটো দিব পাৰিম নে নাই হেতু আপোনালোকে সুধি চাওক তাৰ পৰা যদি কিবা ৰেসপন্স নাহে তেতিয়া হলে আপোনালোকে উপায় নাই ইউনিভাৰ্সিটিক কন্টাক্ট কৰক ইউনিভাৰ্সিটিৰ মেইল আইডিটো মই এই ভিডিওটোৰ ডেসক্ৰিপচনত দিম সেই মেইল আইডিটো আপোনালোকে মেইল কৰি ক'ব যে আমি এতিয়ালৈকে সিলেক্ট কৰা নাই সো আমাৰ কাৰণে কিবা এটা ব্যৱস্থা কৰিব লাগে আৰু যদি এই অপচনটো আকৌ ৰিঅপেন কৰে অৰ্থাৎ পোষ্টপেন কৰি দিয়ে বা তাৰিখটো বঢ়াই দিয়ে পিছুৱাই দিয়ে সো যদি আহে সেই অপচনটো ইউনিভাৰ্সিটিৰ ফালৰ পৰা কোনো ৰেসপন্স আহে তেতিয়া হলে মই যিমান সোনকালে আপোনালোকক এই খবৰটো দিব পাৰো মই চেষ্টা কৰিম as soon as possible সো আপোনালোকে তাৰ বাবে এই চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আগতে আৰু মই এটো নিশ্চিত যে বহুতো ছাত্ৰ-ছাত্ৰী এতিয়ালৈকে সিলেক্ট কৰা নাই সো মেবি ইউনিভাৰ্সিটিৰ ফালৰ পৰা অপচনটো দিব পাৰে আৰু এটো কিন্তু নিশ্চিত নহব যে আপোনালোকক অপচনটো আকৌ আহিব তাৰ বাবে আমি আকৌ কৰিব নালাগে হেতু কিন্তু আপোনালোকে ফুল ধাৰণা হ'ব আপোনালোকে এতিয়াই কন্টাক্ট কৰক কলেজত কৰক ইউনিভাৰ্সিটি কৰক হেতু পিছৰ কথা ইউনিভাৰ্সিটিয়ে অপচনটো দিয়ে নিদিয়ে হেতু আপোনালোকৰ পিছৰ কথা হ'ব প্ৰথমে আপোনালোকে কন্টাক্ট কৰি সুধি লওক যে আপোনালোকে এতিয়া কি কৰিব এক্সাম দিব পাৰিব না নোৱাৰে আৰু যদি অপচনটো আহে মইতো কৈ দিছো যে আপোনালোকক ভিডিও বনাই যিমান সোনকালে মানে খবৰটো দিব লাগে মই দি দিম সো তাৰ কাৰণে মানে চিন্তা কৰিব নালাগে আৰু সো আশা কৰো আপোনালোকৰ কমেন্ট সমূহৰ যি ৰিপ্লাইটো পালে আৰু কি দুই এটা ধাৰণা পালে যে আপোনালোকে এতিয়া কি কৰিব লাগিব সো যদি ভিডিওটো ভাল লাগিছে লাইক এণ্ড শেয়াৰ কৰিব এণ্ড কমেন্ট কৰিবলৈ নাপাহৰিব যদি কিবা প্ৰশ্ন থাকে সো বন্ধুসকল আজিলৈকে মানে বাই জয় অসম Too many thoughts on my mind, I can't sleep at night, so I just keep writing.